তো হ্যালো বন্ধু বান্ধবীসকল, আশা কৰোঁ আপোনাক সকলোৱে ভালে আছে। তো আজি মই লৈছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। ভিডিঅ'টো হ'ল যে ভাৰত চৰকাৰৰ ফালৰ পৰা এটা নতুনকৈ যোজনা মুকলি কৰা হ'ল। তো যোজনাখনৰ নাম হ'ল প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ মুফ্ত বিজুলী যোজনা। তো এই যোজনাৰ জৰিয়তে আপোনালোকে 300 ইউনিট বিদ্যুতৰ বিল সম্পূৰ্ণভাৱে আপোনালোকে ফ্ৰী লাভ কৰিব। তো ইয়াৰ বাবে কিন্তু আপোনালোকক আবেদন কৰিব লাগিব। তো ইয়াতে কোনে আবেদন কৰিব পাৰিব, কেনেকৈ আপোনালোকে আবেদন কৰিব, কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক A to Z জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ মুফ্ত বিজুলি যোজনাখনত আবেদন কৰি ল'ব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে আপোনালোকে ইয়াৰ ফুল ডিটেইলটো জানি লওক, ইয়াৰ পিছত আপোনালোকে কেনেকৈ আবেদন কৰিব মই ভিডিঅ'ৰ শেষত আপোনালোকক জনাই দিম। তো এই সূৰ্য ঘৰ যিটো মুফ্ত বিজুলী যোজনা, যিটো প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ মুফ্ত বিজুলী যোজনা, তো এই যোজনাখনৰ বেনিফিটটো কি আপোনালোকে প্ৰথমতে জানি লওক। তো চাগে 2024-25 চনৰ বাজেটত এখন নতুন ছাদৰ ওপৰত সৌৰ আঁচনিৰ কথা ঘোষণা কৰে। ইয়াৰ পিছতে প্ৰধানমন্ত্ৰীয়ে PM সূৰ্য ঘৰ মুফ্ত বিজুলী যোজনা আৰম্ভ কৰে। এই আঁচনিৰ অধীনত ঘৰত সৌৰ পেনেল স্থাপন কৰি ঘৰলৈ বিদ্যুৎ যোগান ধৰা হয় আৰু অতিৰিক্ত বিদ্যুৎ উৎপাদনৰ বাবে অতিৰিক্ত ধন যোগান ধৰা হয়। জনসাধাৰণৰ ওপৰত যাতে কোনো ধৰণৰ খৰচ বোজা নাথাকে তাৰ বাবে কেন্দ্ৰীয় চৰকাৰে পোনপটীয়াকৈ জনসাধাৰণৰ বেংক একাউণ্ট আৰু প্ৰচুৰ ৰেহাইমূলক বেংক ঋণত যথেষ্ট ৰাজসাহাৰ্য প্ৰদান কৰিব। তো আপোনালোকে নিশ্চয় গম পালে এই আঁচনিৰ জৰিয়তে দৰিদ্ৰ আৰু মধ্যবিত্তী পৰিয়ালে 50% পৰ্যন্ত সঞ্চয় কৰাত সহায় কৰিব আৰু 15,000ৰ পৰা 50,000 টকা বিনামূলীয়া সৌৰ বিদ্যুৎ লাভ কৰি আৰু উদ্ভিদ শক্তি বিদ্যুৎ বিতৰণ কোম্পানীক বিক্ৰী কৰি বছৰি 18,000 কোটি টকা উপাৰ্জন কৰে। এই আঁচনিৰ অধীনত সমগ্ৰ দেশৰ 1 কোটি ঘৰত সৌৰ পেনেল স্থাপনৰ লক্ষ্য চৰকাৰৰ। তো আপোনালোকে নিশ্চয় গম পালে যে আপোনালোকে এই যে 300 ইউনিট আপোনালোকে সম্পূৰ্ণভাৱে ফ্ৰী লাভ কৰিব। তো এইটো আপোনাৰ যিটো ছলাৰ হয় এই ছলাৰটো যেতিয়া আপোনালোকে আবেদন কৰিব, তো আবেদন কৰাৰ পিছত চৰকাৰৰ ফালৰ পৰা মানুহ আহি আপোনাক লগাই দি যাব। ছয় যিটো আপোনাৰ ছলাৰ, সেই ছলাৰটো আপোনাৰ ছাদৰ ওপৰত লগাব পাৰিব, আপোনাৰ বা ঘৰৰ ওপৰত টিনৰ ওপৰত আপোনালোকে লগাব পাৰিব। তো সেইটো দি আপোনালোকে নিজেও চলিব পাৰিব আৰু আনকো আপোনালোকে আপোনাৰ কানেকশ্যন দিব পাৰিব, আপোনালোকে বিদ্যুৎ দিব পাৰিব। তো আপোনাৰ সেই ছলাৰেৰে আপোনালোকে মটৰ চলাব পাৰিব আৰু আপোনাৰ ফ্ৰিজ চলাব পাৰিব, ঘৰৰ সকলো লাইট ফেন সকলো চলাব পাৰিব, ৱাশ্বিং মেচিন চলাব পাৰিব, সকলো কাম কিন্তু আপোনালোকে কৰিব পাৰিব সেই ছলাৰটো দি। তো তেতিয়া আপোনাৰ যিটো বিদ্যুতৰ যিটো বিল আহে সেইটো আপোনালোকে একদম কমকৈ আহিব। তো চাগে ইয়াতে কোৱাই হৈছে আৰু ইয়াৰ লগতে আপোনালোকে আৰু ছলাৰটো আপোনালোকে সৰু নিদিয়ে বহুত ডাঙৰ দিব। সেই ছলাৰেৰে আপোনালোকে নিজেও চলিব পাৰিব আৰু আনৰ ওচৰে পাজৰে যিটো আপোনাৰ মানুহ আছে সেইসকলকো কিন্তু আপোনালোকে দিব পাৰিব বিদ্যুৎ। তো এনেকৈ আপোনালোকে পইচাও ল'ব পাৰিব, এইটো আপোনাৰ ডাঙৰ এটা বিজনেছো হয়। তো আপোনালোকে যদি বিদ্যুৎ যদি আপোনালোকে ছাপ্লাই আপোনালোকে দিয়ে সেই ছলাৰৰ পৰা, তো তাৰ পৰা আপোনালোকে কিন্তু পইচা ল'ব পাৰিব। তো সেইকাৰণে ইয়াতে কোৱা হৈছে যে 15,000ৰ পৰা লৈ 50,000 টকা বিনামূলীয়া সৌৰ বিদ্যুৎ লাভ কৰি আৰু উদ্ভিদ শক্তি বিদ্যুৎ বিতৰণ কোম্পানীক বিক্ৰী কৰি বছৰি 18,000 কোটি টকা উপাৰ্জন কৰে। তো আপোনালোকে নিশ্চয় গম পালে আৰু এইটো কিন্তু 1 কোটি মানুহক দিয়া হ'ব এই ছলাৰ পেনেলটো। তো আপোনালোকে নিশ্চয় গম পালে। তাৰপিছত আপোনালোকে ছাদৰ ওপৰত সৌৰ যোজনাৰ উদ্দেশ্য PM সূৰ্যঘৰ মুফ্ত বিজুলী যোজনা। তো চাওক ইয়াতে ছাদৰ ওপৰত সৌৰ যোজনা বা PM সূৰ্যঘৰ মুফ্ত বিজুলী যোজনাৰ লক্ষ্য হৈছে প্ৰতিমাহে 300 ইউনিট বিনামূলীয়া বিদ্যুৎ প্ৰদান কৰি 1 কোটি পৰিয়াল পোহৰাই তোলা। তো আপোনালোকে নিশ্চয় গম পালে ইয়াতে স্পষ্ট লিখা আছে 300 ইউনিট বিনামূলীয়া বিদ্যুৎ প্ৰদান কৰি 1 কোটি পৰিয়াল পোহৰাই তোলা। এই আঁচনিৰ উদ্দেশ্য হৈছে ছাদত সৌৰ পেনেল স্থাপন কৰি আৰু সৌৰ শক্তি ব্যৱহাৰ কৰি ঘৰৰ বিদ্যুতৰ খৰচ হ্ৰাস কৰা। তো আপুনি নিশ্চয় গম পালে। তো এই পেনেল এই যিটো আপোনাৰ ছলাৰ যিটো আপোনালোকে দিয়া হ'ব, এই ছলাৰ পেনেলটো যেতিয়া আপোনালোকে লগাব, তো লগোৱাৰ পিছত চাই আপোনালোকে যিটো আপোনাৰ বিদ্যুতৰ বিল আহে সেইটো আপোনাৰ বিদ্যুতৰ খৰচ হ্ৰাস কৰাৰ কাৰণে আপোনালোকে এই ছলাৰটো আপোনাক দিয়া হ'ব। যিটো আপোনাৰ বৰ্তমান আহি আছে 100 ইউনিট বা আপোনালোকে 50 ইউনিটৰ যিটো আপোনালোকে পইচা আপোনালোকে বিল দি আছে সেইটো আপোনাৰ একদম হ্ৰাস হ'ব, আপোনাৰ একদম কমকৈ আহিব। তো সেইটোৱে আপোনাক সেইকাৰণে আপোনালোকে ছলাৰটো আপোনালোকে চৰকাৰৰ ফালৰ পৰা আপোনাক ফ্ৰী আপোনালোকে লাভ দি আছে। তো আপোনালোকে ফ্ৰী লাভ কৰিব, সোনকালে আপোনালোকে আবেদন কৰি লওক আৰু এতিয়া আবেদন নকৰাকৈ কিন্তু আপোনালোকে এই ফ্ৰী ছলাৰটো আপোনালোকে লাভ নকৰিব। তাৰপিছত চাইতে আপোনালোকে এই আঁচনিৰ লক্ষ্য হৈছে ঘৰত ছাদৰ ওপৰত সৌৰ পেনেল স্থাপন কৰি পৰম্পৰাগত শক্তিৰ উৎসৰ ওপৰত নিৰ্ভৰশীলতা হ্ৰাস কৰা আৰু বহনক্ষম শক্তিৰ পদ্ধতিৰ দিশত আগবাঢ়ি যোৱা। ই পৰিষ্কাৰ আৰু বহনক্ষম শক্তিৰ বাবে
ঠেলি দিয়ে। তো আপোনালোকে নিশ্চয় গম পালে। ইয়াৰ পিছত চাইতে আপোনালোকে চাদৰ ওপৰত খৰ আঁচনি পি এম সূৰ্য ঘৰ মুখ বিজুলি যোজনাৰ সুবিধা। তো চাইতে সুবিধাসমূহ দিয়া আছে 100 টকা পৰ্যন্ত সঞ্চয় 15,000ৰ পৰা 50,000 টকা বিনামূলীয়া সৌৰ বিদ্যুতৰ পৰা বছৰি 18,000 কোটি টকা উপাৰ্জন কৰি ইলেক্ট্ৰিক বাহনৰ চাৰ্জিঙৰ বাবে বিতৰণ কোম্পানীক উদ্ভৃত্ত শক্তি বিক্ৰী কৰা। ইয়াৰ পিছত চাইতে আপোনালোকে বৈদ্যুতিক বাহনৰ চাৰ্জিং সৌৰ পেনেল যোগান আৰু স্থাপনৰ বাবে বহু বিক্ৰেতাৰ বাবে উদ্যোগীকৰণৰ সুযোগ। ইয়াৰ পিছত চাইতে আপোনালোকে সৌৰ পেনেল স্থাপন নিৰ্মাণ আৰু ৰক্ষণাবেক্ষণৰ কাৰিকৰী দক্ষতা থকা যুৱক যুৱতীসকলৰ বাবে নিয়োগৰ সুযোগ। তো আপোনালোকে নিশ্চয় গম পালে। ইয়াৰ পিছত চাইতে আপোনালোকে চাদৰ ওপৰত খোৰ আঁচনিৰ বাবে যোগ্যতাৰ মাপকাঠি। তো ইয়াতে আপোনালোকে কোনে আবেদন কৰিব পাৰিব এই চলাটোৰ বাবে? তো চাইতে আপোনালোকে আবেদনকাৰী ভাৰতৰ বাসিন্দা হ'ব লাগিব। ইয়াৰ পিছত আবেদনকাৰীসকল দৰিদ্ৰ আৰু মধ্যম আয়ৰ পৰিয়ালৰ হ'ব লাগিব আৰু আবেদনকাৰীৰ নিজ বাসগৃহ থাকিব লাগিব। তো আপোনালোকে নিশ্চয় গম পালে আপোনাৰ নিজৰ আপোনাৰ ঘৰ থাকিব লাগিব, তেতিয়াহে আপোনালোকে এই আঁচনিখনত আবেদন কৰিব পাৰিব আৰু এই চলাৰটো লাভ কৰিব। তো এতিয়া আপোনালোকে আবেদন কেনেকৈ কৰিব সেই প্ৰচেছটো মই আপোনালোকক জনাই দি আছোঁ যে কেনেকৈ আপোনালোকে চলাৰৰ বাবে আপোনালোকে আবেদন কৰিব। তো সূৰ্য ঘৰ মুফ্ত বিজুলী যোজনাখনত আপোনালোকে কেনেকৈ আবেদন কৰিব সেইটো মই আপোনালোকক জনাই দি আছোঁ। তো আবেদন কৰিবৰ কাৰণে আপোনালোকে সৰ্বপ্ৰথম আপোনালোকে এইটো ৱেবছাইটত আহিব লাগিব আৰু এইটো ৱেবছাইটৰ লিংক মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি দিয়াৰ আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো চাগে ইয়াতে ওপৰত লিখা আছে পি এম সূৰ্য ঘৰ মুফ্ত বিজুলী যোজনা। তো ইংলিছত চাগে আপোনালোকে যোজনাখনৰ নাম হ'ল, আঁচনিখনৰ নাম হ'ল পি এম সূৰ্য ঘৰ মুফ্ত বিজুলী যোজনা, তো নেশ্যনেল পৰ্টেল। তো আপুনি নিশ্চয় গম পালে আৰু এইটো কিন্তু চৰকাৰী যোজনা হয়। তো আপোনাৰ ইয়াতে কোনো টেনশ্যন কৰিব নালাগে। তো সোনকালে আপোনালোকে চলাৰৰ বাবে আপোনালোকে সোনকালে আবেদন কৰি লওক আৰু এইটো আপোনালোকে সম্পূৰ্ণভাৱে আপোনালোকে ফ্ৰী চলাৰটো লাভ কৰিব আৰু এইটো সৰু নহয়, আপোনাক বহুত ডাঙৰ দিয়া হ'ব। তো আপোনালোকে সোনকালে আবেদন কৰি লওক। তো কেনেকৈ আবেদন কৰিব? তো চাগে আপুনি স্কলন কৰিব। তো স্কলন কৰি চাগে আপোনালোকে প্ৰথমতে চাগে এপ্লাই ফৰ ৰফটপ চলাৰ, তাৰপিছত আপোনালোকে ছাবচিডি, আপোনাৰ ছাবচিডি যিটো আপোনাক দিয়া হ'ব চৰকাৰৰ ফালৰ পৰা, ইয়াতে আপোনাক যেতিয়া ক্লিক কৰিব ছাবচিডিত, তো আপোনাক ইয়াতে আহি যাব, ইয়াতে এটা ফৰ্ম আহিব, সেই ফৰ্মখন ডাউনলোড কৰি ল'ব। তো লোৱাৰ পিছত চাগে আপোনালোকে ইয়াতে চাব পাৰিব যে চাগে দিয়া আছে পি এম সূৰ্য ঘৰ মুফ্ত বিজুলী যোজনা। তো চাগে আপোনালোকে দিয়া আছে 30,000 পাৰ KW আপ টু 2KW আপুনি চাব পাৰিছে। তো ইয়াতে আপোনালোকে 18,000 পাৰ কেৱাটো চাগে কিলোত আপোনালোকে দিয়া হৈছে। ইয়াৰ পিছত আপোনালোকে 78,000 আপোনালোকে লাভ কৰিব চাগে দিয়া হৈছে কেপাচিটি। ইয়াৰ পিছত আপোনালোকে ইয়াতে আপোনাক ডিটেইলছসমূহ জনাই দিয়া আছে। তো আপোনালোকে পঢ়ি চাব যিটো আপোনাৰ ছাবচিডি পাব, এইটো কেনেকুৱা আপোনালোকে ছাবচিডিটো পাব ইয়াতে আপোনাক দিয়া হৈছে। তো আপোনালোকে ইয়াতে পঢ়ি চাব। তো আপোনালোকে আবেদন কেনেকৈ কৰিব সেইটো মই আপোনালোকক জনাই দি আছোঁ। তো এতিয়া চাওক আপোনালোকে ইয়াতে স্কলন কৰিব। তো স্কলন কৰি আপোনালোকে সকলো ডিটেইলছ আপোনালোকে ইয়াতে জানিব পাৰিব, ইয়াতে আপোনালোকে চাই ল'ব। তো চাই ইয়াতে আপোনালোকে তো এনেকুৱা ডাঙৰ আপোনালোকে কিন্তু চলাৰ লাভ কৰিব। তো চাই ইয়াতে আপোনালোকে এনেকুৱা ডাঙৰ আপোনাৰ চাদৰ ওপৰত লগাব পাৰিব, আপোনাৰ ঘৰৰ টিনৰ ওপৰত আপোনালোকে লগাব পাৰিব। তো এনেকুৱা ডাঙৰ ডাঙৰ আপোনাক চলাৰ দিয়া হ'ব। তো এইদৰে আপোনালোকে এই চলাৰেৰে কিন্তু আপোনালোকে সকলো কাম কৰিব পাৰিব। আপোনাৰ ঘৰৰ যিমান আপোনাৰ লাইট ইউজ কৰে বা আপোনালোকে যিমান ফেন ইউজ কৰে বা আপোনালোকে মটৰ ইউজ কৰে বা আপোনাৰ যিটো ৱাশ্বিং মেচিন ইউজ কৰে, সকলো কাম কিন্তু আপোনালোকে এই চলাৰে কিন্তু আপোনালোকে কৰিব পাৰিব। তো সেইকাৰণে আপোনালোকে সোনকালে ইয়াতে আবেদন কৰি লওক। যেতিয়া আপোনালোকে চলাৰটো লাভ কৰিব, আপোনাৰ যিটো কাৰেণ্টৰ বিল যিটো আপোনাৰ আহে 100 ইউনিটৰ হওক বা আপোনাৰ 50 ইউনিটৰ হওক বা আপোনাৰ যিমান আপোনাৰ বিল আহে সেইটো আপোনাৰ একদম কমকৈ আহিব। তো সেইকাৰণে আপোনালোকে সোনকালে ইয়াতে আবেদন কৰি লওক চলাৰৰ বাবে। আৰু ইয়াৰ আগতো মই অলৰেডি ভিডিঅ' আপলোড কৰাই আছে, যদি আপোনালোকে চোৱা নাই তো যিসকলে চাইছে আপোনালোকে গম পাব। তো অলৰেডি মোৰ ভিডিঅ' আপলোড কৰা আছে, তো যিসকলে আবেদন কৰিছে তো সেইসকলে হয়তো পাইছে আৰু যিসকলে পোৱা নাই তো সেইসকলে আকৌ ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব। তো চাগে ইয়াতে কিমানজনে ইয়াতে চাগে আবেদন কৰিছে, কিমানজনৰ ইয়াতে একচেপ্ট হৈছে, কিমানজনৰ ৰিজেক্ট হৈছে, ইয়াতে সকলো কিন্তু আপোনাক ইয়াতে চাব পাৰিব। চাগে টোটেল বেনিফিট চাগে বেনিফিচিয়াৰিজ, তো কিমানজনে ইয়াতে আবেদন কৰিছে চাগে আপোনাক দিয়া হৈছে আৰু কিমানজনে লাভ কৰিছে চাগে আপোনাৰ টোটেল ছাবচিডি চাগে দিয়া হৈছে ইয়াতে আপোনালোকে, ইয়াতে সকলো কিন্তু ইয়াতে জনাই দিয়া হৈছে কিমানজনৰ ৰিজেক্ট হৈছে, ইয়াতে সকলো আপোনালোকে জানিব পাৰিব। আৰু ইয়াতে এটা ভিডিঅ' আছে, তো সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব, চালে আপোনালোকে সকলো বুজি পাব। ইয়াতে আপোনাক চাওক এই ভিডিঅ'টো ইয়াতে দিয়া হৈছে, ইয়াতে স্পষ্ট ইয়াতে কোৱা হৈছে। তো আপুনি ইয়াতে ক্লিক কৰি আপোনালোকে ইয়াতে ভিডিঅ'টো চাই ল'ব। ইয়াতে মানে আপোনাৰ আমাৰ অসম আমাৰ ভাৰতৰ যিটো আপোনাৰ প্ৰধানমন্ত্ৰী, সেই প্ৰধানমন্ত্ৰী ইয়াতে আপোনাক জনাই দিয়া হৈছে, তো নৰেন্দ্ৰ মোদী যিটো আপোনাৰ ইয়াতে আপোনাক ভিডিঅ' দিয়া হৈছে নৰেন্দ্ৰ মোদীৰ, তো সেইটো আপোনালোকে ইয়াতে চাব পাৰিব। তো এতিয়া আপোনালোকে আবেদন কেনেকৈ কৰিব? তো চাওক আবেদন কৰিবৰ কাৰণে চাই ইয়াতে আপোনালোকে এপ্লাই ফৰ ৰফট অফ চলাৰ, তো ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। তো যেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰিব, তো ক্লিক কৰাৰ পিছত চাগে অলপ সময় ৱেইট কৰিব, চাগে আহি গৈছে। তো এতিয়া আপোনালোকে প্ৰথমতে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে ইয়াতে লগ ইন হ'ব পাৰিব। তো চাগে ইয়াতে ষ্টেপছ টু এপ্লাই ফৰ ৰফট অফ চলাৰ, তো প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতহে আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। তো এতিয়া আপোনালোকে যেতিয়া আপোনালোকে এপ্লাই ফৰ
আমরা ইয়াতে ক্লিক করব, যেতে আপনাদের রেজিস্টার বাটন যেতে আপনি ক্লিক করব, ক্লিক করার পিছন সাইডে আপনি স্ক্রলন করব। তো স্ক্রলন করে সাইডে আপনাদের প্রথমত স্টেট টু ইয়াতে সিলেক্ট করব লাগিব। তো যেতে আপনাদের স্টেট টু ইয়াতে ক্লিক করব, ইয়াতে আপনি আসাম টু সিলেক্ট করে লব, ইয়াস আপনাদের ডিস্ট্রিক্ট কোন সিলেক্ট করব লাগিব, ডিস্ট্রিক্ট আপনি ইয়াতে সিলেক্ট করে লব, ইয়াস আপনার সাথে ইলেকট্রিসিটি ডিস্ট্রিবিউশন কোম্পানি টু আপনি ইয়াতে দিব লাগিব আর কনজিউমার একাউন্ট নম্বর। তো এতিয়া কথা হল আপনাদের কনজিউমার একাউন্ট নম্বর যেটা আছে এই কিন্তু আপনাদের নিজের যেটা আপনার এপিডিসিএল যেটা কানেকশন এই কিন্তু আপনার নিজের নামত থাকিব লাগিব। তো ইয়াতে সকলোয়ে কিন্তু আবেদন করব নোৱাৰিব, যিসকলের ইলেকট্রিসিটি যেটা আপনার এপিডিসিএলের যেটা কানেকশন সেই কানেকশনটি আপনার নামত থাকিব লাগিব, তেতিয়াহে আপনাদের এই সোলারের বাবে আপনাদের আবেদন করিব পারিব। তো আপনাদের নিশ্চয় গম পালে, তো আপনার নামত আপনার এপিডিসিএলের যেটা কানেকশন সেইটা আপনাদের থাকিব লাগিব, তেতিয়াহে আপনাদের আবেদন করিব পারিব। এতে কনজিউমার যেটা আছে এটা আপনার মিটার নম্বর যেটা হয় আপনার কনজিউমার, আপনি যেটা বিল দিয়ে আপনার সেই বিলের চাব তাতে আপনার কনজিউমার বলে কনজিউমার নম্বর বলে লিখা থাকে, তাতে আপনাদের চাব পারিব, সেই নম্বরটা আপনি ইয়াতে দিব লাগিব। তো দিয়ার পিছন সাইডে আপনাদের নেক্সট বাটনত ক্লিক করব লাগিব। তো যেতে আপনাদের নেক্সট বাটনত ক্লিক করব, তো আপনার ইয়ার যেটা নেক্সট পেজটা সেইটা আপনার ওপেন হবো, সেইটা আপনাকে ফিল করব লাগিব। ফিল করার পিছন আপনাদের রেজিস্ট্রেশন হয়ে যাব। তো রেজিস্ট্রেশন হওয়ার পিছত আপনাদের লগ ইন হয়ে আপনারা কিন্তু আবেদন করব লাগিব। আর ইয়ার অলরেডি মোর ভিডিও আপলোড করা আছে, যদি আপনাদের চা নাই তো আপনাদের চাই লোব, যখন চা নাই সেইসলে আপনাকে চাই লোব কেন আপনাদের আবেদন করব লাগে, কেন রেজিস্ট্রেশন করব লাগে। অলরেডি মোর ভিডিও আপলোড করা আছে, তো আপনাদের সেই ভিডিওটি চালে আপনাদের সকল বুঝি পাব, সকল সেই ভিডিওটি এ টু জেড জনাই দিয়া আছে। তো আপনাদের সেই ভিডিওটি চাই লোব, চালে আপনাদের আবেদন করে লোব পারিব। আর সেই ভিডিওটির লিঙ্ক এই ভিডিও ডিসক্রিপশনত দিয়ে দিম, তো তাতে ক্লিক করে আপনাদের ভিডিওটি চাই চাই আপনাদের রফটপ সোলারের বাবে আপনাদের আবেদন করে লোব পারিব। তো আপনাদের নিশ্চয় গম পারে, আর যদি আপনাদের আবেদন করব নয় তো মোক কমেন্টে জানাব, ইয়ার উপর ফুল ভিডিও বনাই আমি আপনাদের জানাই দিম যে কেন আপনাদের রফটপ সোলারের বাবে আপনাদের কেন আবেদন করব। তো একদম ইজি হয় আবেদন করার প্রসেস, একদম ইজি হয়, আপনার কোনো টেনশন করব না লাগে। তো একদম ইজি হয়, আপনাদের নিজেই ঘর বহি থাকি আপনার হাতত থাকা স্মার্টফোনে কিন্তু আপনাদের আবেদন করে লোব পারিব। আপনার কোনো দোকানত যাওয়ার প্রয়োজন নাই, আপনাদের নিজেই কিন্তু আপনাকে আবেদন করে লোব পারিব। আর ইয়াতে আবেদন করার পিছতে কিন্তু আপনাদের সরকারের ফলপর আপনার যেটা সোলার হয় সেই সোলারটা আপনার আহি কিনে আপনাকে লগাই দিয়ে যাব, আপনার কোনো টেনশন করব না লাগে। সো এই অফিসের মানুষ আহি আপনার সোলারটা লগাই দিয়ে যাব, কেন কি করব লাগে সকল অফিসের মানুষ আপনার করে দিয়ে যাব, আপনার কোনো টেনশন করব না লাগে। তো সোনকালে আপনাদের আবেদন করে লই লোক। তো কেন আবেদন করব লাগে অলরেডি মোর ভিডিও আপলোড করা আছে, তো আপনাকে সেই ভিডিওটি চাই লোব, চালে আপনাদের সকল বুঝি পাব আর কেন এপ্লাইও করব লাগে এ টু জেড সেই ভিডিওটি জনাই দিয়া হয়েছে। আর যদি আপনাদের আবেদন করব নয় তো মোক কমেন্টে জানাব, তো ইয়ার উপর ফুল ভিডিও বনাই আমি আপনাদের জনাই দিম। তো আজির ভিডিওত ইমানেই, আশা করছি ভিডিওটি ভাল লাগিছে, যদি ভিডিওটি ভাল লাগি থাকে তাহলে এটা লাইক করব, আর যদি মোট চ্যানেল নতুন হয়ে আছে তাহলে প্লিজ চ্যানেলটি সাবস্ক্রাইব করব আর কাষত থাকা বেল আইকনটি অন করে দিব। আর এই ভিডিও আপনার বন্ধু বান্ধবীসকল হোয়াটসঅ্যাপ ফেসবুকত যিমান পারে আপনাদের শেয়ার করে দিব, যাতে সকলে এই ভিডিওটি চাই পিএম মুখ্যমন্ত্রী সূর্য ঘর মুফত বিজলি যোজনাখন আবেদন করব পারে। তো পিএম সূর্য ঘর মুফত বিজলি যোজনাখন সকলে যাতে আবেদন করব পারে বা সোলারটা সকলে লাভ করব পারে। ধন্যবাদ।